ঈশ্বৰৰ বৰদান আচলতে লতাজী যোৱাৰ সময় হ'ল কায়িকভাৱে গুচি গ'ল, গতিকে সামগ্ৰিক গোটেই বিশ্বখনত আকাশে বতাহে তেওঁ দি যোৱা সেই সুৰৰ সুবাস, সেই কণ্ঠৰ মোহনীয়া যাদুকৰী স্পৰ্শই সকলোকে অনুৰণিত কৰি ৰাখিব অনন্ত পৰলৈ, সকলোকে একদম এখন কণ্ঠৰ অভিধান হিচাপে থাকি যাব লতাজী, সেয়াইতো। নাই নাই, এতিয়া বেলেগ বুলি একো নাই, মোৰ মনত পৰিছে লতা মংগেশকাৰ, লতাজীৰ আত্মা ভাৰতবৰ্ষৰ এই পুণ্যভূমি ভাৰতবৰ্ষৰ কাৰণে লতাজীৰ আত্মা, আৰু পুণ্যভূমি ভাৰতবৰ্ষ পুণ্যভূমি তীৰ্থ অসমৰ কাৰণে ভূপেন হাজৰিকাদেৱ সুধাকণ্ঠ, এই প্ৰতিভা যেন সৰস্বতীৰ বৰদান, বৰপুত্ৰ বৰ জীয়ৰী এই অনুভৱ হয়, কিয়নো ক'ৰ ব্ৰহ্মপুত্ৰৰ পাৰৰ পৰা ক'ৰ গোদাৱৰীৰ সেই সম্প্ৰীতি সমন্বয় ইত্যাদিবিলাকে মোক আমনি কৰি আহিছে আজি তাহানিৰে পৰাই, যে কিয় ভূপেন হাজৰিকাদেৱে ইয়াৰ পৰা গৈ লতাজীক ল'লেগৈ, জোনা কৰে ৰাতি অসমীৰে মাতি অসমৰ কাৰণে উপহাৰ দি গ'ল, ঠিক ভাৰতবৰ্ষৰ সেই সম্ৰাজ্ঞী কণ্ঠৰ মহা অধিকাৰী অধিকাৰিণী লতাজী, এই বিশ্ব সুকণ্ঠী যি মোহনীয়া অভিজাত লতাজী মানেই এক আমাৰ এই পুণ্যভূমি ভাৰতবৰ্ষৰ যাদুকৰী বিশ্ববন্দিত অনুৰাগ, কি ধৰণেৰে লগ ল'লে, যোৱা সময় হ'ল, যোৱাৰ যেতিয়া পৰ হ'ল গ'লেই, গতিকে আদৰ্শ আৰু কণ্ঠৰ সুকণ্ঠৰ চেতনা হৈ ৰ'ব লতাজী সদায়। মনত পৰিছে এই মুহূৰ্তত সেই ভূপেন্দাৰ সেই গানটো, যে গোদাৱৰী নৈৰে পাৰৰে পৰা অসমীয়া আইলৈ যাচু প্ৰণাম, সেই কোকিল কণ্ঠী সম্ৰাজ্ঞী সেই কণ্ঠকণ মনত পৰিছে, গোদাৱৰী নৈৰে পাৰৰে পৰা অসমীয়াই লৈ যাচু প্ৰণাম, সেইখন দেশ মোৰ দূৰণিৰ দেশ, তথাপি চিনাকি শুৱনি নাম, অসমীয়াই লৈ যাচু প্ৰণাম। যদিও ভূপেন্দা প্ৰয়াত এতিয়া অবৰ্তমান, সেই অনুভৱে মোক পীড়িত কৰিছে সেইকণ লতাজীলৈ মনত পেলাই, সেই তেখেতে আমাক দি যোৱা স্নেহ, সুৰৰ স্নেহ মই সোঁৱৰিছোঁ এই মুহূৰ্তত, তেখেতৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে। আৰু পৰজন্ম যদি সঁচা হয় তেনেহ'লে এই দেশৰ মাটিতে, এই ভাৰতৰ পুণ্যভূমিতে যেন জন্ম লয়, যি হৈ মই এইটোৱে কামনা কৰিম। সকলোলৈ মই মোৰ সেৱা আৰু শ্ৰদ্ধা আগবঢ়াইছোঁ, লতাজীৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে, পৃথিৱীৰ প্ৰজন্মৰ কণ্ঠসকলক যাতে আশীৰ্বাদ কৰে, সেয়াই কামনা কৰিছোঁ।